নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক ভালে আছা। মই আজি তোমালোকক অসমৰ এগৰাকী প্ৰসিদ্ধ ব্যক্তি ৰূপকোঁৱৰ জ্যোতি প্ৰসাদ আগৰৱালাৰ বিষয়ে ক'বলৈ ওলাইছোঁ। আশা কৰোঁ তোমালোকে তেওঁৰ বিষয়ে জানি ভাল পাবা। ৰূপকোঁৱৰ জ্যোতি প্ৰসাদ আগৰৱালা অসমৰ এগৰাকী প্ৰসিদ্ধ গীতিকাৰ, সাহিত্যিক, নাট্যকাৰ, লেখক আৰু বোলছবি নিৰ্মাতা আছিল। তেখেতৰ জন্ম হৈছিল 1903 চনৰ 17 জুনত ডিব্ৰুগড় জিলা অৱস্থিত মদাৰখাট মৌজাৰ তামোলবাৰী চাহ বাগিচাত। তেখেতৰ দেউতাকৰ নাম আছিল পৰমানন্দ আগৰৱালা আৰু মাতৃৰ নাম আছিল কিৰণময়ী আগৰৱালা। তেখেতে বহুতো গল্প, কবিতা, উপন্যাস আৰু অন্য গ্ৰন্থ ৰচনা কৰি থৈ গৈছে। তেখেতৰ কেইটামান উল্লেখযোগ্য গল্প হৈছে ৰূপহী, নীলাচৰাই, বগীতৰা। ইয়াৰ উপৰি তেখেতৰ দুটি ৰচনা কৰা কবিতা হৈছে লুইত পাৰৰ অগ্নিসুৰ, জ্যোতি ৰামায়ণ। জ্যোতি প্ৰসাদ আগৰৱালাই ৰচনা কৰা এখন উপন্যাস হৈছে আমাৰ গাঁও আৰু অন্যান্য গ্ৰন্থৰ ভিতৰত এখন গ্ৰন্থ হৈছে বেকগ্ৰাউণ্ড অফ আছামিজ আৰ্কিটেক্সাৰ। ৰূপকোঁৱৰ জ্যোতি প্ৰসাদ আগৰৱালাই বহুতো নাটকো ৰচনা কৰি থৈ গৈছে। তাৰ ভিতৰত কেইখনমান উল্লেখযোগ্য নাটক হৈছে সোণিত কুঁৱৰী, নিমাতী কন্যা আৰু লভিতা। তেখেত এগৰাকী বোলছবি নিৰ্মাতাও আছিল। তেখেতৰ প্ৰথমখন ছবি জয়মতী অসমীয়া বোলছবি জগতৰ প্ৰথমখন ছবি আৰু এই ছবিখনে মুক্তি লাভ কৰিছিল 1935 চনত। তেখেতৰ দ্বিতীয়খন ছবি ইন্দ্ৰমালতীয়ে মুক্তি লাভ কৰিছিল 1939 চনত। তেখেতে অসমীয়া সাহিত্য সংস্কৃতিলৈ যি অৱদান আগবঢ়াই থৈ গৈছে, সেই অৱদানৰ বাবেই তেখেতক ৰূপকোঁৱৰ উপাধি প্ৰদান কৰা হৈছে। ইয়াৰ উপৰিও তেখেতে অসমৰ স্বাধীনতা সংগ্ৰামতো ওতঃপ্ৰোতভাৱে যোগদান কৰিছিল। তেখেতে 1930 চনত মহাত্মা গান্ধীৰ নেতৃত্বত যি আন্দোলন হৈছিল, সেই আন্দোলনত যোগদান কৰিছিল আৰু কাৰাবাসো খাটিব লগা হৈছিল। 1942 চনৰ স্বাধীনতা আন্দোলনৰ সময়ত অসমীয়া মানুহক আন্দোলনত যোগদান কৰিবৰ বাবে উৎসাহ জনাবলৈ তেখেতে বহুতো গীত ৰচনা কৰিছিল। সেই গীতসমূহৰ ভিতৰত কেইটিমান গীত হৈছে বিশ্ববিজয় নজোৱান আৰু লুইতৰ পাৰৰ আমি ডেকা ল'ৰা। হয়তো তোমালোকে এই গীতকেইটি শুনিছা। ইয়াৰ উপৰিও তেখেতে 300মান গীত ৰচনা কৰিছিল। সেই গীতসমূহকে আমি জ্যোতি সংগীত বুলিও কওঁ। ইয়াৰ উপৰি তেখেতৰ মৃত্যু হৈছিল 1951 চনৰ 17 জানুৱাৰী তাৰিখে আৰু তেখেতৰ এই মৃত্যু দিনটিক আমি প্ৰত্যেক বছৰে শিল্পী দিৱস হিচাপে পালন কৰি আহিছোঁ আৰু এই দিৱসটিতে আমি জ্যোতি প্ৰসাদ আগৰৱালা দেৱক প্ৰত্যেক বছৰে স্মৰণ কৰোঁ। হয়তো তোমালোকে জ্যোতি প্ৰসাদ আগৰৱালা দেৱৰ বিষয়ে যথেষ্টখিনি আভাস পাইছা। মই ভাবোঁ এইখিনি তোমালোকক উপকৃত কৰিব। থেংক ইউ।